এই ভিডিঅ'টিত মই নৱম শ্ৰেণীৰ বাৰ নং অধ্যায় হিৰণৰ সূত্ৰ চেপ্তাৰটো আলোচনা কৰিম ইয়াত মেইনলি ত্ৰিভুজৰ কালিৰ বিষয়ে কোৱা হৈছে হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি আমি ত্ৰিভুজৰ কালি উলিয়াব পাৰোঁ আমি আগতে পাইছিলোঁ ত্ৰিভুজৰ কালি সমান কি হয় হাফ পূৰণ ভূমি পূৰণ উন্নতি এতিয়া আমি হিৰণৰ সূত্ৰটো কেনেকৈ এপ্লাই কৰিম চাবা হিৰণ সত্ৰটো কেতি এপ্লাই কৰিব পাৰি যেতিয়া আমি ত্ৰিভুজটোৰ তিনিওটা বাহুৰমান জানো ইয়াত মই এ বি চি এটা ত্ৰিভুজ লৈছোঁ য'ত এ বি বাহুটো কিমান এ বি চি বাহুটো কিমান বি আৰু এ চি বাহুটো কিমান চি এতিয়া টুৱাইচ এছ ইকুৱেল কিমান লৈছোঁ আমি ত্ৰিভুজটোৰ পৰিসীমা টুৱাইচ এছ ইকুৱেল কিমান ত্ৰিভুজৰ পৰিসীমা গতিকে টুৱাইচ এছ ইকুৱেল ত্ৰিভুজটোৰ পৰিসীমা ত্ৰিভুজৰ পৰিসীমা কি হয় বাহু তিনিটাৰ যোগ ফল অৰ্থাৎ এ প্লাছ বি প্লাছ চি বা ইয়াৰ পৰা যদি এছৰ মানটো ওলাওঁ কিমান হ'ব এ প্লাছ বি প্লাছ চি বাই টু অৰ্থাৎ এছ মানে কি হয় ত্ৰিভুজটোৰ পৰিসীমাৰ কি আধা আৰু যেতিয়া আমি এছৰ মানটো পাওঁ তেতিয়া আমি ত্ৰিভুজটোৰ কালি উলিয়াই দিব পাৰোঁ হিৰণৰ সূত্ৰৰ সহায়ত ত্ৰিভুজটোৰ কালি সূত্ৰটো কি হ'ব ৰুট আৰ এছ ইন্টু এছ মাইনাছ এ এছ মাইনাছ বি আৰু এছ মাইনাছ চি এইটোৱেই হৈছে হিৰণৰ সূত্ৰ এই সূত্ৰটো ব্যৱহাৰ কৰি আমি অনুশীলন প্ৰশ্নবিলাক কৰিবলৈ চেষ্টা কৰিম অনুশীলনী টুৱেলভ পইণ্ট ওৱানৰ অনুশীলনী টুৱেলভ পইণ্ট ওৱানৰ প্ৰথম প্ৰশ্নটো ইয়াত কি দিছে চাবা আগত বিদ্যালয় আছে বুলি লিখা থকা যান বাহনৰ প্ৰতি সংকেত ফলক এখনৰ সমবাহু ত্ৰিভুজ আকাৰৰ আকাৰৰ যাৰ বাহুৰ দিশ কিমান এ ইয়াত কি কৈছে সন্মুখত স্কুল থকা বুলি এখন লিখি থকা এখন কি ফলক এখন আছে আৰু ফলকখন কি ত্ৰিভুজ আকৃতিৰ বুলি কৈছে আৰু ত্ৰিভুজটো কি কি ত্ৰিভুজ বুলি কৈছে তোমাক সমবাহু ত্ৰিভুজ বুলি কৈছে আৰু সেই সমবাহু ত্ৰিভুজটোৰ প্ৰত্যেকটো বাহুৰ ভাৱ কিমান বুলি কৈছে এ বুলি কৈছে কাৰণ সমবাহু ত্ৰিভুজৰ তিনিওটা বাহুৱে সমান গতিকে এ নেক্সট তোমাক কি কৈছে হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰি এই ত্ৰিভুজটোৰ বা ফলকখনৰ কি কালি উলিয়াব দিছে ইয়াতে কি কৈছে ফলকখন সমবাহু ত্ৰিভুজ আকৃতিৰ যাৰ বাহুৰ দিশ কিমান এ এতিয়া এচ ইকুৱেল কিমান হয় আমি সূত্ৰত পাইছিলোঁ এচ ইকুৱেল কিমান হয় এ প্লাছ বি প্লাছ চি বাই কিমান টু হয় এ বি চি কি আছিল ত্ৰিভুজটোৰ বাহু তিনিটাৰ যোগ এই ত্ৰিভুজটোত বাহুৰ যোগবিলাক কি এ চোৱা প্ৰত্যেকটো এ এ এ গতিকে এ প্লাছ এ প্লাছ এ বাই টু অৰ্থাৎ থ্ৰাইচ এ বাই টু এতিয়া ফলকখনৰ কালি কিমান হ'ব ফলক্ষণৰ কালি কিমান হ'ব সূত্ৰটো হৈছিল দ্ৰুতবাৰ এছ ইন্টু এছ মাইনাছ এ এছ মাইনাছ বি আৰু এছ মাইনাছ চি যিহেতু ইয়াত এ বি আৰু চি প্ৰত্যেকটো এ হয় গতিকে এছ ইন্টু এছ মাইনাছ এ এছ মাইনাছ এ এছ মাইনাছ এ এছ এছ মাইনাছ এ এছ মাইনাছ এ পুৰণ এছ মাইনাচ এ কিমান হ'ব এছ মাইনাছে হোল স্কুৱেৰ এতিয়া বৰ্গমূলৰ ভিতৰত যদি পূৰ্ণ বৰ্গ ৰাখি থাকে তেতিয়া সেই ৰাখিটো বাহিৰলৈ ওলাই আহে কিমান হ'ব এছ মাইনাছ এ এটা ওলাই আহিব আৰু ভিতৰত থাকিব এছ ইনটো এছ মাইনাছ এ এতিয়া এছৰ মানটো বঢ়াই দিয়ে এছৰ মানটো আছিল থ্ৰাইচ এ বাই টু থ্ৰাইচ এ বাই টু মাইনাছ এ ভিতৰতো আমি থ্ৰাইচ এ বাই টু ইনটু থ্ৰাইচ এ বাই টু মাইনাছ এ এতিয়া লখাগু লৈছোঁ আমি ইয়াতে লখাগু কিমান হৈছে দুই হৈছে লখাগু থ্ৰাইচ এ বাই টু থ্ৰাইচ এ মাইনাছ টুৱাইচ এ হ'ব ভিতৰতো এনেকৈ আমি কেলকুলেশ্যন কৰিছোঁ একেই ইয়াত কিমান হ'ব এ বাই টু ই ৰুট অ'ভ আৰ থ্ৰী ইন টু কিমান হ'ব এ বাই টু ইয়াতে আকৌ এ বাই টু পাম এ বাই টু পুৰণ এ বাই টু কিমান হ'ব এ বাই টু হ'ল স্কুৱেৰ আৰু যিহেতু বৰ্গমূলৰ ভিতৰত এইটো পূৰ্ণ বৰ্গ ৰাখেই স্কুৱাৰত আছে গতিকে এ বাই টুটো বাহিৰত ওলাই আহিব এটাটো অলৰেডি এ বাই টু আছিলে গতিকে এ বাই টু পুৰণ এ বাই টু পুৰণ ৰুট অ'ভ আৰ থ্ৰী এ ইনটো এ কিমান হ'ব এ স্কুৱেৰ দুই পূৰণ দুই কিমান হ'ব চাৰি ইন্টু ৰুট' বাই থ্ৰী বা আমি কেনেকৈ লিখোঁ বাৰু ৰুটবাৰ থ্ৰী হৰণ ফ'ৰ ৰুট' বাৰ থ্ৰী বাই ফ'ৰ ইন্টু কিমান এ স্কুৱেৰ প্ৰশ্নটোত আৰু এটা পাৰ্ট দিয়া আছিল যদি ফলকখনৰ পৰিসীমা এশ আশী চেণ্টিমিটাৰ তেন্তে সংকেত ফলকখনৰ কালি কিমান হ'ব আমি সংকেত ফলকখনৰ কালি কিমান পাইছোঁ ৰুট বাৰ থ্ৰী বাই ফ'ৰ এ স্কুৱেৰ এতিয়া আকৌ তোমাক কি দিয়া আছে ফলকখনৰ পৰিসীমা দিয়া আছে কিমান এশ আশী চেণ্টিমিটাৰ ফলকখনৰ পৰিসীমা মানে কি ত্ৰিভুজৰ পৰিসীমা বাহু তিনিটা যোগ ফল এ প্লাছ এ প্লাছ এ ইকুৱেল এশ আশী থ্ৰাইছ এ হ'ব এশ আশীত এ ইকুৱেল কিমান হ'ব তিনিৰে এশ আশী হৰণ কৰা কিমান হ'ব ষাঠি হ'ব এতিয়া ফলকখনৰ কালি কিমান হ'ব ফলকখনৰ কালি হ'ব কিমান ৰুট অভাৰ থ্ৰী বাই ফ'ৰ ইন্টু কিমান পাইছিলা এ স্কুৱাৰ পাইছিলা গতিকে এতিয়া কিমান হ'ব এ মানে ছিক্সটি গতিকে ছিক্সটি স্কুৱাৰ হ'ব ছিক্সটি ইন্টু ছিক্সটি আমি ইয়াতে কেঞ্চেলেশ্যন কৰি কিমান পাইছোঁ নশ পুৰণ দুতবাৰ থ্ৰী চেণ্টিমিটাৰ গতিকে ফলকখনৰ কালি কিমান হ'ব নাইন হাণ্ড্ৰেড ইণ্টু ৰুট থ্ৰী চেণ্টিমিটাৰ স্কুৱাৰ এতিয়া কুৱেশ্যন নাম্বাৰ টুটো চোৱা কুৱেশ্যন নাম্বাৰ টুত কৈছে এখন উৰণীয়া সেতুৰ ত্ৰিভুজ আকৃতিৰ দাঁতিৰ বেৰবোৰ বিজ্ঞাপনৰ প্ৰচাৰৰ বাবে ব্যৱহাৰ কৰা হয় এখন মানে উৰণীয়া সেতু আছে উৰণীয়া সেতুৰ এই দাঁতিৰ বেৰবিলাক কি ত্ৰিভুজ আকৃতিৰে এই চোৱা ত্ৰিভু এনেকুৱা ত্ৰিভুজ আকৃতি দুয়োফালে ত্ৰিভুজ আকৃতি প্ৰতিখন বেৰৰ দাঁতিকেইটা দিয়া আছে মানে ত্ৰিভুজৰ এই বাহুকেইটা দিয়া আছে কিমান এশ বাইছ মিটাৰ বাইছ মিটাৰ আৰু এশ বিছ মিটাৰ এশ বাইছ মিটাৰ এইটো বাহু এইটো এশ বিছ মিটাৰ আৰু এইটো বাহু কিমান এশ চৰি বাইছ মিটাৰ বিজ্ঞাপনৰ পৰা প্ৰতি বছৰে উপাৰ্জন হয় প্ৰতি বৰ্গমিটাৰত কিমান টকা পাঁচ হাজাৰ টকা মানে বিজ্ঞাপনৰ পৰা এক বৰ্গমিটাৰত প্ৰতি বছৰে কিমান টকা ইনকাম কৰে পাঁচ হাজাৰ টকা এটা কোম্পেনীয়ে ইয়াৰ এখন বেৰ ইয়াত দুখন বেৰ আছে ইয়াৰ এখন বেৰ লৈছে এটা কোম্পেনীয়ে তিনি মাহৰ কাৰণে গতিকে এই কোম্পেনীটোৱে তিনি মাহত কিমান টকা ভাড়া দিব লাগে সেইখিনি আমাক উলিয়াব দিছে আমি প্ৰথমতে কি কৰিম আমি প্ৰথমতে বেৰখন লৈছোঁ চোৱা বেৰখন আছিল ন এশ বাইছ মিটাৰ এশ বিছ মিটাৰ আৰু বাইছ মিটাৰ ত্ৰিভুজ আকৃতিৰ বেৰ এখনৰ ক্ষেত্ৰত কি দিয়া আছে ইয়াত এইটো বাহু এ লোৱা এইটো বি আৰু এইটো কি চি এ মানে এশ বাইছ মিটাৰ বি মানে এশ বিছ মিটাৰ আৰু চি মানে বাইছ মিটাৰ তোমালোকে এ বি চি বেলেগে ল'ব পাৰা কোনোবাই এইটো এ ল'ব পাৰা এইটো বি এইটো চি ল'ব পাৰা তোমালোকৰ কথা এইটো নেক্সট আমি কি ওলাব লাগে এছ উলিয়াব লাগে এছ কেনেকৈ ওলায় এ প্লাছ বি প্লাছ চি বাই টু এৰমান বহোৱা এশ বাইছ যোগ বিৰমান এশ বিছ যোগ বাইছ ডিভাইডেড বাই টু গতিকে এইখিনি কৰিলে কিমান পাম এছ মানে এশ বত্ৰিছ মিটাৰ এখন বেৰৰ কালি যিহেতু তাত বেৰ কেইখন আছিল দুখন আছিল আমি এখন বেৰৰ কালি উলিয়াই যাবা সূত্ৰটোত বঢ়াই দিবা ৰুটবাৰ এছ ইন্টু এছ মাইনাছে এছ মাইনাছ বি এছ মাইনাছ চি এছ মানেতো এশ বত্ৰিছ পালাই এশ বত্ৰিছ এশ বত্ৰিছ পুৰণ এ এ মানে এশ বাইছ একেদৰে বি মানে এশ বিছ আৰু চি মানে বাইছ গতিকে এইখিনি এশ বত্ৰিছ পুৰণ দহ পুৰণ বাৰ পুৰণ এশ দহ এতিয়া এশ বত্ৰিছক মই কেনেকৈ লিখিছোঁ বাৰ পুৰণ এঘাৰ দহটো দহ কৰিয়ে থৈ দিম আৰু বাৰটো বাৰ পুৰণ এশ এঘাৰ এশ দহক আমি কেনেকৈ লিখিম এঘাৰ পুৰণ দহ যিহেতু এইটো বৰগমূল চিন বৰগমূলৰ ভিতৰত যদি আমি পূৰ্ণ বৰ্গ পাওঁ তেতিয়া সেইখিনি বাহিৰলৈ ওলাই আহিব গতিকে আমি ইয়াক এনেকৈ লিখিছোঁ চোৱা বাৰ পোৰণ এঘাৰ দহ পোৰণ বাৰ এঘাৰ পোৰা দহ বাৰ পোৰা বাৰ বাৰ স্কুৱেৰ হ'ল এঘাৰ পোৰা এঘাৰ এঘাৰ স্কুৱেৰ দহ পোৰণ দহ দহ স্কোৱেৰ গতিকে বৰগমূল ল'লে বাৰ এঘাৰ আৰু দহ ওলাই আহিব এইখিনি পূৰণ কৰিলে এইখিনি পাওঁ এতিয়া আমাক কি দিয়া আছিল এক বছৰত এক মিটাৰ স্কুৱেৰত ভাড়া কিমান বুলি কৈছিল পাঁচ হাজাৰ টকা এক বছৰ মানে কি বাৰ মাহত যিহেতু তিনি মাহৰ কথা কৈছে আমি মাহলৈ কুৱেশ্যনটো আনিম এতিয়া বাৰ মাহত ভাড়া কিমান এক মিটাৰ স্কুৱেৰ পাঁচ হাজাৰ টকা বাৰ মাহত যদি পাঁচ হাজাৰ টকা হয় এক মাহত এক মিটাৰ স্কুৱেৰ ভাড়া কিমান হ'ব পাঁচ হাজাৰ বাই বাৰ হ'ব এতিয়া এক মাহত কিমান মিটাৰ স্কোৱাৰ এৰিয়া ইউজ হৈছে ইয়াতে ত্ৰিভুজটোৰ কালি কিমান আছিল এক হাজাৰ তিনিশ বিছ মিটাৰ স্কোৱাৰ গতিকে এক মাহত তিনি এক হাজাৰ তিনিশ বিছ মিটাৰ স্কোৱাৰত ভাড়া কিমান হ'ব পাঁচ হাজাৰ বাই বাৰ পুৰণ কিমান হ'ব এক হাজাৰ তিনিশ বিছ এতিয়া তোমালোকক সুধিছিল কি তিনি মাহত তিনি মাহত ইমান মিটাৰ স্কুৱাৰত ভাড়া কিমান হ'ব পাঁচ হাজাৰ বাই বাৰ পুৰণ তেৰশ বিছ পূৰণ কিমান হ'ব তিনি মাহ তিনিটো এতিয়া পূৰণ হ'ব এইখিনি আমি কটা কাটি কৰি কিমান পাম এইখিনি পাম গতিকে কোম্পেনীটোৱে পৰিশোধ কৰিবলগীয়া ভাড়াৰ পৰিমাণ কিমান ইমান টকা এইখিনি